ছাত্র ছাত্রীসকল, আমি আজি পোহৰ পথিকৰণ পাঠটোৰ লেন্স আৰু ইয়াৰ প্ৰকাৰসমূহৰ বিষয়ে আলোচনা কৰিম। ঠিক আছে, দ্য লেন্স, হোৱাট ইজ লেন্স, লেন্স কি? দ্য লেন্স ইজ এ কম্বিনেশ্যন অফ টু ৰিফ্ৰেক্টিং স্ফেৰিকেল চাৰ্ফেচ, দুখন গোলাকাৰ প্ৰতিসাৰক পৃষ্ঠৰ সংযোগৰ ফলত এখন লেন্সৰ সৃষ্টি হয়। দেট মিনছ ইজ এ কম্বিনেশ্যন অফ টু স্ফেৰিকেল চাৰ্ফেচ, দেট মিনছ ৰিফ্ৰেক্টিং স্ফেৰিকেল চাৰ্ফেচ। ৰিফ্ৰেক্টিং স্ফেৰিকেল চাৰ্ফেচ দুই প্ৰকাৰৰ আছে। এইখন মন কৰিছে, এইখন হৈছে, এইখন শ্বেপটো কনভেক্স, গতিকে কনভেক্স স্ফেৰিকেল চাৰ্ফেচ, অৰ্থাৎ উত্তল আকাৰৰ প্ৰতিসাৰক পৃষ্ঠ, মানে উত্তলীয় প্ৰতিসাৰক পৃষ্ঠ। আৰু এইখন হৈছে কনকেভ স্ফেৰিকেল চাৰ্ফেচ, মানে অৱতল আকাৰৰ প্ৰতিসাৰক পৃষ্ঠ, মানে অৱতলীয় প্ৰতিসাৰক। ঠিকে আছে, এতিয়া এনেকুৱা অৰ্থাৎ দুখন কনভেক্স স্ফেৰিকেল চাৰ্ফেচ উত্তল আকাৰৰ প্ৰতিসাৰক পৃষ্ঠ যদি আমি এনেদৰে সংযোগ কৰাওঁ, এই দুইটা ইয়াত এইখন কেনেকৈ ফৰ্ম হৈছে, এইটো এটা গোলক, এই গোলকৰ এই পাৰ্টটো আমি কাটি পেলোৱা হ'ল এনেকৈ, মন কৰিছা, এই গোলকটোৰ এই পাৰ্টটো কাটি পেলালে এইটো হয়। এতিয়া এই গোলকটোৰ এনেকুৱা দুখন কনভেক্স অৰ্থাৎ উত্তল আকাৰৰ প্ৰতিসাৰক পৃষ্ঠ যদি আমি সংযোগ কৰাওঁ, সংযোগ কৰিলে কিহৰ সৃষ্টি হৈছে, এখন উত্তল লেন্সৰ সৃষ্টি, অৰ্থাৎ এখন লেন্সৰ সৃষ্টি হয়। ইয়াত দুইটা পাৰ্টেই কনভেক্স অৰ্থাৎ উত্তল আকাৰৰ, সেইটো কাৰণে ইয়াক আমি উত্তল লেন্স বুলি ক'ব পাৰোঁ। ঠিক আছে, বা দি উত্তল লেন্স। একেদৰে এনেকুৱা দুখন যদি কনকেভ স্ফেৰিকেল চাৰ্ফেচ অৰ্থাৎ অৱতল আকাৰৰ প্ৰতিসাৰক পৃষ্ঠ যদি আমি সংযোগ কৰাওঁ, তেতিয়াও এইদৰে কিহৰ সৃষ্টি হয়, এখন দ্বি অৱতল আকাৰৰ এখন লেন্সৰ সৃষ্টি হয়, অৰ্থাৎ বাই কনভেক্স লেন্সৰ সৃষ্টি হৈছে। এইখন হৈছে বাই কনভেক্স লেন্স, ইয়াত আমি অলৰেডি এইটো উল্লেখ কৰিছোঁ। ইয়াত চোৱা তোমালোকে টাইপ লাইন লেন্সৰ কি কি টাইপ আছে সেইখিনিৰ ওপৰত আমি আলোচনা কৰিছোঁ। টাইপছ অফ লেন্স, সাধাৰণতে আমি ছয় প্ৰকাৰৰ লেন্স, দেয়াৰ আৰ ছিক্স টাইপছ অফ লেন্সেছ। ঠিক আছে, এতিয়া চাবা ফাৰ্ষ্ট লেন্সখন তোমালোকে দেখিছা, দিছ ইজ কনভেক্স লেন্স। কনভেক্স লেন্স, কনভেক্স মিনছ হিয়াৰ বোথ দ্য স্ফেৰিকেল চাৰ্ফেচেছ আৰ কনভেক্স, ইয়াৰ দুইটা প্ৰতিসাৰক পৃষ্ঠ কনভেক্স, সেইটো কাৰণে ইয়াৰ নাম কনভেক্স লেন্স অৰ বাই কনভেক্স। ঠিক আছে, আমি উত্তল লেন্স। একেদৰে এইখনৰ দুইটা প্ৰতিসাৰক পৃষ্ঠ অৱতল, সেইটো কাৰণে ইয়াক অৱতল লেন্স বা কনকেভ লেন্স বা বাই কনকেভ, বাই কনকেভ দি অৱতল লেন্স বুলি ক'ব পাৰি। ঠিক আছে, কিন্তু আমাৰ কিতাপত অলৰেডি অৱতল লেন্স বুলি কোৱা হয়, সেইটো কাৰণে আমি এনেদৰেই উল্লেখ কৰিছোঁ। ঠিক আছে, নেক্সট চাবা তিনি নম্বৰ লেন্সখন, ইয়াত দেখিছা এই পাৰ্টটো প্লেইন। ঠিক আছে, এইটো পাৰ্টটো প্লেইন আৰু এই পাৰ্টটো কনভেক্স, এই পাৰ্টটো প্লেইন আৰু এই পাৰ্টটো কনভেক্স, সেইটো কাৰণে ইয়াৰ নাম প্লেনো কনভেক্স, অৰ্থাৎ এখন প্লেইন আৰু এখন কনভেক্স স্ফেৰিকেল চাৰ্ফেচ লগ হৈ পেলাই এই লেন্সখনৰ সৃষ্টি হৈছে, সেইটো কাৰণে ইয়াৰ নাম প্লেনো কনভেক্স বা সমতলীয় উত্তল। নেক্সট চাবা নাম্বাৰ ফ'ৰ, একেদৰে এই পাৰ্টটো আমি ৰাইট ছাইডৰ পাৰ্টটো প্লেইন আৰু লেফ্ট ছাইডৰ পাৰ্টটো কনকেভ, সেইটো কাৰণে ইয়াক কি বুলি ক'ব পাৰি, প্লেনো কনকেভ, এই পাৰ্টটো প্লেইন আৰু এই পাৰ্টটো কনকেভ, সেইটো কাৰণে প্লেনো কনকেভ বা সমতলীয় অৱতল। বুজি পাইছা? নেক্সট চাবা উত্তলীয় অৱতল অৰ্থাৎ কনভেক্স কনকেভ, ইয়াত দেখিবা এটা পাৰ্ট কনভেক্স থাকিব, এটা পাৰ্ট কনভেক্স থাকিব, এটা পাৰ্ট কনকেভ থাকিব। এতিয়া চোৱা এই পাৰ্টটো কনভেক্স আৰু এই পাৰ্টটো কনকেভ, এইফালৰ পৰা যদি তুমি চোৱা এই পাৰ্টটো কনভেক্স দেখিছা আৰু এইটো কনকেভ, সেইটো কাৰণে ইয়াৰ নাম কি, উত্তলীয় অৱতল বা কনভেক্স কনকেভ। আকৌ এইখন চোৱা, ইয়াৰ এটা পাৰ্ট, এইফালৰ পৰা যদি মই এই পাৰ্টটো চাওঁ তে এই পাৰ্টটো কনকেভ আৰু এই পাৰ্টটো কি, এইফালৰ পৰা চালে কনভেক্স, আমি যদি এইফালৰ পৰা চাওঁ তেতিয়াহ'লে এইটো কনকেভ আৰু এইফালৰ পৰা চালে এইটো কি, কনভেক্স, সেইটো কাৰণে ইয়াৰ নাম কনকেভ কনকেভ, কনকেভ কনভেক্স অৰ্থাৎ অৱতলীয় উত্তল। এতিয়া তোমালোকে ইয়াত
এই যে নামসমূহ যে আমি উল্লেখ কৰিছো তেত মেইন পইণ্টটো কি কেনেকৈ আমি সাধাৰণতে ইয়াৰ নামসমূহ আমি সাধাৰণতে উল্লেখ কৰা হয় তোমালোকে চাবা যেতিয়া আমি স্ফেৰিকেল চাৰ্ফেচ দুখন সংযোগ কৰোঁ সেই স্ফেৰিকেল চাৰ্ফেচখনৰ যিখনৰে ভাস্পিয়াসাধ্য বা ৰেডিয়াছ অফ কাৰ্ভেচাৰ বেছি মানে ৰেডিয়াছটো যিটো স্ফেয়াৰৰ বেছি সেই পাৰ্টটোৰ নামটো ইয়াত আগতে উল্লেখ কৰা হয় ইয়াত এতিয়া এইটোত চোৱা ইয়াত এইটো নামটো প্ৰথমতে আহিছে কনভেক্সখন তাৰ কথাটো হৈছে এই পাৰ্টটোৰ ৰেডিয়াছটো এই পাৰ্টটোতকৈ বেছি সেইটো কাৰণে ইয়াৰ নাম কনভেক্স কনকেভ একেদৰে এইখনত যদি চোৱা হয় এই পাৰ্টটোৰ ৰেডিয়াছটো এই পাৰ্টটোতকৈ বেছি সেইটো কাৰণে এইফালৰ নামটো আগত আহিছে ঠিকে আছে আৰু ইয়াতো সেই একেদৰে এই প্লেনখনৰ ৰেডিয়াছটো মানে প্লেনৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ সদায় ইনফিনিটি সেইটো পৰা অসীম সেইটো কাৰণে এই নামটো আগত আহিছে প্লেন কনভেক্স আৰু প্লেন কনকেভ ঠিক আছে আমি আজি কিহৰ ওপৰত আলোচনা কৰিছোঁ যে লেন্স আৰু লেন্সৰ প্ৰকাৰ আমি লেন্সৰ প্ৰকাৰ বুলি ক'লে আমি ছটা টাইপৰ লেন্স পাইছোঁ কিন্তু আমি ক্লাছ টেনত এই কনভেক্স লেন্স আৰু কনকেভ লেন্স এই দুখন লেন্সৰ ওপৰত আমি আলোচনা কৰিম ঠিক আছে এইকেইখন লেন্সৰ ওপৰত আমি ক্লাছ টেনত আলোচনা কৰা নহয় ঠিক আছে এতিয়া লেন্স বুলি ক'লে আমি বুজি পালোঁ যে লেন্স হৈছে কম্বিনেশ্যন অফ টু ৰিফ্ৰেক্টিং স্ফেৰিকেল চাৰ্ফেচ দুখন গোলাকাৰ প্ৰতিসাৰক পৃষ্ঠৰ সংযোগৰ ফলত সৃষ্টি হোৱা বস্তুটোকে প্ৰতিসাৰক বস্তুটোকে আমি লেন্স বুলি ক'ব পাৰোঁ ঠিক আছে গতিকে লেন্সৰ এইখিনি প্ৰকাৰ গতিকে বুজি পাইছা গতিকে আমি ইয়াৰ পিছৰ ক্লাছত আমি লেন্সৰ দ্বাৰা কেনেকৈ প্ৰতিসৰণ হয় আৰু লেন্সত সাধাৰণতে লেন্সৰ লগত কিছুমান ৰিলেটেড টাৰ্ম আছে যেনেকৈ তোমালোকে ৰিফ্লেকশ্যন অফ লাইটত মিৰৰৰ ক্ষেত্ৰত পাইছিলা গতিকে তেনেকুৱা ধৰণৰ আমাৰ প'ল অৰ্থাৎ অপ্টিকেল চেণ্টাৰ ৰেডিয়াছ অফ কাৰ্ভেচাৰ ফ'কাছ এইখিনিৰ ওপৰত আমি ইয়াৰ পিছৰ ক্লাছত অধ্যয়ন কৰিম ঠিক আছে আজি ক্লাছ আমি ইমানতে সামৰিছোঁ।